হেল্ল' দোস্ত, গুড মৰ্নিং। হেঞ্জান আগ আজা গৰম গম আগ একদম দলীয়া আগ। এতিয়া মই কোনো ব্লগ পা নাঙৰ। এতিয়া চুঙ হ'লা আমাৰ এই হিয়ঙৰ লঙলে গৈ মই তোমাৰে দেখিম বৈ হ'ব মন্দিৰত লুঙংগী হিয়ঙত। এতিয়া কাম বাদি কৰি গুৰুত্বপূৰ্ণ খবৰ। এতিয়া খুব শুভ দিন জানি ডাঙৰ বানাইছে নবেলাতে মই এই এতি বনচাকাত আমাৰ যে কো বুদ্ধমতী বহৰ বুদ্ধমতী আৰ জগান্তীৰ নেতৃত্ব তাৰ সবনাগে এখন বৰ বুদ্ধমূৰ্তি মানে যিবিলাক লাভ হ'ব কৰি টুৰিষ্ট এট্ৰেকশ্যন হ'ব মানে আদামত টিঙা চুঙি বাকি চিন্তু চাংমাগো নৰে চিনিবাক মিজোৰাম চাংমাগো নৰে একদিন নাং হ'ব এই বিদেশতো নেবাক টিঙা চুঙি বাকি চিনুকি এখন মানে সবন বৰ বুদ্ধমূৰ্তি দু মিজোৰামত প্ৰায় নেই। যদি সি বানে ভাৰি দি হয় আমি একতাল চাকচেচ হ'ব। এই যাৰা যাৰা মই ভিডিঅ' বৌছে নেই তুমি এতিয়া যে বাৰ এইবাৰ ৰবিবাৰ এক তাৰিখ যেন আমি বাতৰি যাব হ'ব পাতৰো তৰো।